16 জুনত অনুষ্ঠিত হোৱা এখন বিয়া, যিখন বিয়াক লৈ এতিয়া হাহাকাৰ লাগিছে যোৰহাট জিলাৰ 1 নম্বৰ সোণাৰী গাঁৱত। কাৰণ উক্ত বিয়াখনত উপস্থিত থকা এজন যুৱক ধৰা পৰিল কভিড পজিটিভ ৰূপে। কোনো ট্ৰেভেল হিষ্ট্ৰী নথকা যুৱকজন কেনেকৈ মহামাৰী কৰোণাত আক্ৰান্ত হ'ল তাক লৈ সৃষ্টি হৈছে ৰহস্যৰ। 16 জুনত 5 শতাধিক লোক সমবেত হোৱা বিবাহ অনুষ্ঠানত অংশ লোৱা লক্ষ্যজিৎ বৰদলৈ নামৰ যুৱকজন কভিড পজিটিভ ৰূপে ধৰা পৰে শনিবাৰে। जोरहाटर सोणारी गांवत भयंकर घटना। ट्रेभेल हिस्ट्री नथका युवक हल कोरोना पजिटिव। कोरोना पजिटिव हुआ युवकक लई जोरहाटर तराजानर 1 नम्बर सोणारी गांवत हाहाकार लागिछे। कारण कोविड पजिटिव हुआ युवकजनर प्रत्यक्ष संस्पर्श लई आहिछिल बहु लोक। बिया राजहुवा अनुष्ठानत एइदरेइ सामाजिक दूरत्वक धुआसांगत तुलि फटो उठिछिल कोविड पजिटिव युवक लक्ष्यजित बरदलैये। एइकेइखन हल आलोकचित्र 16 जुनर, अर्थात आजिर परा 3 दिन पूर्वर। जोरहाटर सोणारी गांवर एइखन घरत अनुष्ठित होइछिल विवाह, आरु एइ विवाह अनुष्ठानते भाग लैछिल शनिबारे कोविड पजिटिव धरा परा एइजन युवक। साउथ बियाघर किदरे एइ सकल युवकर संस्पर्श लै आहिछिल लक्ष्यजित बरदलै। दले बले सकुए उठिल सेल्फी। डिपुर लक्ष्यजिते अंश लैछिल एइ विवाह अनुष्ठानत। जोरहाटर 1 नम्बर सोणारी गांवर एजन युवकर गात पुआ गैछे कोविड पजिटिव। বিশেষ ভ্রমণ বৃত্তান্ত নাছিলে যদিও যুবকজন অহা যোৱা কৰিছিলে ডিফুৰ পৰা, আৰু বিগত কেইদিন তেওঁ গাঁওখনত ঘূৰি ফুৰিছিলে, আৰু যোৱা 16 জুনত গাঁওখনৰ এখন বিবাহতো অংশগ্ৰহণ কৰিছিল যুৱকজনে। বহুতখিনি জেগাত গৈছে, বিয়ালৈ গৈছে, আলিৰ মূৰটো দেখিছোঁ ৰাস্তাৰ মূৰত, দোকান চোকানতো গৈ আছে, বিয়ালৈ আৰু বাইকত দুজনকৈতো মই দেখিছোঁৱেই। ট্ৰেভেল হিষ্ট্ৰী তেনেকৈ নাই, ডিফুলৈ গৈছিলে বুলি গম পাওঁ আৰু। সি ডিফুলে এতিয়া কিহত গৈছিলে সেইটো নাজানো। সেইদিনাখন 16 তাৰিখৰ দিনাখন মই তাক কৈছোঁ, বিয়া 16 তাৰিখে আছিলে। 16 তাৰিখে বিয়াখনতো মানে মানুহৰ লগত সংস্পৰ্শত গৈছে গৈছে আমাৰ লগততো। এতিয়া সেইটো আমাৰ ক্লাবৰ মেম্বাৰ হয় জয়হিন্দৰ, আৰু জয়হিন্দৰ মানে গ্ৰুপ চেল্ফি মৰা হৈছিলে। বিয়া বাৰু খাই ৰাজহুৱাকৈ ফটো উঠি সোণাৰী গাঁৱত ঘূৰি ফুৰা এই যুৱকজন দুদিন পূৰ্বৰে পৰা অসুস্থ হোৱাত JMCHত কৰা হয় স্বাস্থ্য পৰীক্ষা, আৰু তাৰ পাছতেই কোভিড পজিটিভ ধৰা পৰিল যুৱকৰ দেহত। লক্ষ্যজিতৰ সংস্পৰ্শলৈ অহা প্ৰতিজন লোককে স্বাব টেষ্ট কৰাৰ বাবে সাজু হৈছে যোৰহাট স্বাস্থ্য বিভাগ। হয়, আজি এজন আমাৰ লক্ষ্যজিত বৰদলৈ বুলি, তেখেতৰ বয়স 29 ইয়াৰ্ছ। তেখেতৰ আজি আমি তেওঁ সোণাৰী গাঁও 1 নং সোণাৰী গাঁৱৰ বাসিন্দা যোৰহাটৰ। তেখেতৰ আজি ৰিজাল্ট পজিটিভ হৈছে দেখাইছে। তেখেত একচুৱেলি আমি যিখিনি খবৰ পাইছোঁ তেওঁ আকৌ মানে তেওঁ ডিফুৰ পৰা আহিছে বুলি কৈছে, আৰু তেওঁৰ গোটেইখিনি ঘৰটো যিটো আছে আমি ঘৰটো কণ্টেইনমেণ্ট কৰি ৰাখিম এইটোলৈকে। আৰু কণ্টেক্ট ট্ৰেচিং যাৰ মানে একদম ক্ল'জলি কণ্টেক্ট হৈছে সেইখিনিক আমি অকণমান ট্ৰেচ কৰি আছোঁ। গতিকে সেইখিনিক ট্ৰেচ কৰি যদি তেওঁলোকৰো আমাৰ কিবা চোৱাব কালেকশ্যন কৰিব লাগে বা হোম কোৱাৰেণ্টাইন কৰিব লগা হয়, আমি পৰৱৰ্তী পৰ্যায়ত সেইখিনি কামখিনি আমি কৰি গৈ থাকিম। ইতিমধ্যে সোণাৰী গাঁৱৰ যুৱকজনৰ ঘৰখনৰ লগতে এটা বৃহৎ অঞ্চল কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে। উল্লেখযোগ্য যে যোৰহাট জিলাৰ এইটোৱেই হৈছে প্ৰথমটো কণ্টেইনমেণ্ট জ'ন। কেমেৰা পাৰ্চন গণেশ মণ্ডলৰ সৈতে যোৰহাটৰ পৰা প্ৰদীপ বৰা, নিউজ লাইভ।